আজি শিবরাত্রি দিনাখন পূজা দিবলৈ আহিছো আৰু কি কৰিবলৈ আহিম বাৰু সব আহে ল'ৰা ছোৱালীবিলাকে মেবা ছোৱালীয়ে কি কি বিচাৰি আহে ছোৱালীয়ে দৰা বিচাৰি পাম বয়ফ্ৰেণ্ড ভাল বয়ফ্ৰেণ্ড এটা পাওঁ সেইটো আশালো পিনি আহে আৰু হেল্ল' গুড মৰ্ণিং ৱেলকাম টু মাই ইউটিউব চেনেল শিৱৰাত্ৰিৰ তামাম ভিৰ হ'ব কাৰণ তাতে মঙলবাৰ পৰিছে অ' মাই গড আৰু বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ শিৱৰাত্ৰি মেইন হয় মন্দিৰত সোমবাৰ আৰু মঙলবাৰ আজিতো মঙলবাৰ হয় সোমবাৰে কিয় ছোৱালীবিলাকে শিৱ মন্দিৰলৈ আহে এইটো আপোনালোকক এতিয়া মই যাম ছোৱালী দুজনীৰ ওচৰলৈ আৰু আপোনাক সুধিম কি এনচাৰ পাওঁ সেইটো আপোনালোকক জনাই আছে ছোৱালী আহিছে ছোৱালীকেইজনী মই সুধিম কিয় আহে মানে শিৱ মন্দিৰত মানে কাণত যে ফুচুপাচা দিয়ে এইটো কিন্তু ক'ব নাপায় বুলি কৈছে আনৰ বেলেগৰ ওচৰত ক'ব নাপায় বুলি কৈছে কিন্তু আমি সুধিম ইয়াত পাৰ্কত আহিছোঁ শিৱ মন্দিৰৰ পাৰ্ক এখন আছে তো এতিয়া কিহৰ কাৰণে আহে সেইটো আমি জানিবলৈ ট্ৰাই কৰিম ভালক হ'ব সেই দুজনী সুধিম এইফালেও আছে এইফালেও আছে পাৰত কি কৰিছা তোমালোকে ৰেচ বনাই আছো শিৱ মন্দিৰলৈ কিয় আহা তোমালোকে পূজা দিবলৈ পূজা দিবলৈ আৰু কি কৰিব আজি শিৱৰাত্ৰিৰ দিনাখন পূজা দিবলৈ আহিছোঁ আৰু কি কৰিবলৈ আহিম বাৰু চব আহে ল'ৰা ছোৱালীবিলাকে
মেবা সোয়ালিয়ে কি কি বিচাৰি আছে সোয়ালিয়ে দৰা বিচাৰি আছে বয়ফ্রেন্ড ভাল বয়ফ্রেন্ড এটা পাও সেটো আখালো পিনি আহে আ তোমাৰ হাজবেন্ড ভাল হাজবেন্ড মানে জীৱন সংগীত যেতিয়া ভাল পায় ভগবান লিখা হেতে প্ৰাৰ্থনা কৰা আৰু সবে আৰু মানে একো নহবে মানে বেলেগ ভাবি পাবা কিছু মানে কাৰিয়ৰৰ কাৰণে আহে কিছু মানে নিজৰ হেৰিয়ৰ কাৰণে আহে হোমবাৰ দিনা বিশেষ চইচ কৰিলে সোমবাৰটো কৰিবই আৰু এইটোতো চবেই জানে আৰু ল'ৰা ছোৱালীবিলাকে সোমবাৰ কেলে ব্ৰত কৰে এটাৰ কাৰণে কৰিব ল'ৰা পাবলে বেলেগ নহয় মানে বেলেগো হয় কিছুমানে হেৰি কৰে আৰু পৰীক্ষা চৰীক্ষা হেৰিয়ৰ কাৰণেও কৰে শিৱ মন্দিৰ বহুত দিনৰ মূৰত আহিছোঁ আৰু আপোনালোকক যিমান পাৰোঁ দেখুৱাই আছোঁ লখিমপুৰৰ শিৱ মন্দিৰ আৰু বহুত দিনৰ মূৰত ভিডিঅ' বনায়ো বেয়া নালাগে বাৰু মৰা এনজয়মেণ্ট লাগে পূৰা এনজয়মেণ্ট পূৰা আৰু মানুহ লগ পাইছোঁ পূৰা আপোনালোকক দেখুৱাই আছোঁ মহা মৃত্যুঞ্জয় যজ্ঞ হয় যজ্ঞত কি কি কৰা হয় আপোনালোকক দেখুৱাই আছোঁ মই বৰ্তমান শিৱ মন্দিৰ আহি উপস্থিত কালি মোক সমিতিৰ মানুহে মোক মাতিছিলে কি হয় আৰু এইটো পূৰ্ণা ধান চাউল হেৰি ধান নাই ধান নাই যৌ ধান এইটো কি ধান কৰে যৌ ধান যৌ ধান ন এই দাম নাই গ'ল ন দাম নাই গ'ল এইটো পূৰ্ণ হ'ল ইয়াত এইটো দিয়াৰ পিছতে পূজাটো সম্পূৰ্ণ কালিৰ পৰা যে পূজা যে হ'ল যে ৰাইজে যে কৰিলে এইখিনি কৰাৰ পিছতে এই ৰাইজে ফল পাব মহা মৃত্যুঞ্জয় যজ্ঞ মানে বস্তুটো কি হয় কালি যিমানখিনি শিৱ মন্দিৰ এইটো শিৱ মন্দিৰ হয় শিৱ মন্দিৰ যিমানখিনি কালি প্ৰণাম সেৱা কৰিলে তো যদি এই যজ্ঞটো নিদিয়া হয় তেতিয়াহ'লে ফল নাপায় মানে এতিয়া অতনি অলপ আগত কৈছিলে श्रीरामदूतं शरणं प्रपद्ये ॐ कनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मी বহুত টাইম লাগিব তো আমি যিটো দেখুৱালোঁ আপোনালোকক সেইটোৱে মহা মৃত্যুঞ্জয় যজ্ঞ আৰু বহি আছে ইমান দেৰি ৰখিব মৰি মৰি বেলেগ কাম এটাও আছে তো ভিডিঅ' চাই কেনেকুৱা পালে জনাব আপোনালোকে আৰু ভিডিঅ' চাই যদি ভাল পালে লাইক কমেণ্ট চাবস্ক্ৰাইব কৰিব নাপাৰিব আৰু নতুন এটা ভিডিঅ' আপোনালোকক পাই আছোঁ দাদা বাই বাই